তাকে আমি গম পালোঁ কেঁকুৱা আছে বুলি ইয়াত তো সেইকাৰণে কেঁকুৱা ধৰিব লাগিছোঁ আজি ইণ্টাৰভিউ দিবলৈ পাহৰিলোঁ হেল্ল' ফ্ৰেণ্ডছ মই অভিজিত শইকীয়া আৰু আপোনালোকে চাইছে অভিজিত শইকীয়া ইউটিউব চেনেল তো ব'লক কেঁকুৱা ধৰা ভিডিঅ'টো লাষ্টলৈকে চাব Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways. Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go, through the wastelands, through the highways. এখন ধৰি থকা এখন দেখা দিয়া এখন দেখা দিয়া ওপৰ পৰা আনা কেঁকুৱা দিন নেদেখাব তুমি কামুৰিব হেৰিয়া গৰু হৈছে দেখা দিয়া ভিডিঅ' বনাওঁ হা অভি কৈছে মোক ওপৰ পৰা দেখা দিয়া বিশ্বজিত কেমেৰা সকলোকে চাব ভিডিঅ'টো এনেকৈ নহ'ব হাতখন ধুই লৈছোঁ এইডাল উলিয়াব লাগিব এইডাল চাওক এইডাল আমাৰ বিখ্যাত লাখুটি ডিম্পু দা ক'বলৈ বিখ্যাত দা বহুত ভাল লাগে মই ডিম্পু দা ফ্ৰেণ্ড হয় বিকাশ দাও ভিডিঅ' চাওঁ ডিম্পু দা দুটা চেনেল ছাবস্ক্ৰাইব কৰি দিছোঁ মই বহুত ডাঙৰ ফ্ৰেণ্ড হয় ক'বলৈ দেখুৱা ইউটিউব চেনেলটো কালি ষ্টাৰ্ট কৰিছোঁ মানে পৰহি পৰা ষ্টাৰ্ট কৰিছোঁ তো মই ভিডিঅ' দিলোঁ কালি দুটামান দিছোঁ পৰহি দুটামান দিছোঁ তো আজি বোলো পথাৰলৈ যাওঁ এইটো 4 ভিডিঅ' হ'ব কেঁকুৱা ধোৱা ভিডিঅ'টো লাষ্টলৈকে চাই থাকক আপোনালোকে কমেণ্টত জনাব কেঁকুৱা ধৰি পাৰ্চেণ্ট নাই যিহেতু যদি গাঁৱৰ ল'ৰা চাই আছে বা গাঁৱৰ মানুহ চাই আছে টাউনততো কথা নাই তেওঁ নদীত আছে আগফালে নদী এখন চাই আমি নদীলৈ নাযাওঁ তো এতিয়া ওলাই আহিম চাওক এইজনী কেঁকুৱা এইজনী হ'ল কেঁকুৱা এইজনী চাওক মাটিৰ তলত খান্দে পৰা হেৰি গৈছিলে দেখাই দিয়া পিছত স্ক্ৰীনশ্বট লোৱা ওপৰৰ পৰা লোৱা ড্ৰোন শ্বট নিচিনাকৈ ওপৰৰ পৰা লোৱা আৰু পাবা তলত থৈ দিয়া এইজনী চব কেঁকুৱা মাকজনী গ'ল সেইদিনাখন ধৰিলে দি থৈছিল লিখিছে এতিয়া আমি এইটো পুতিছোঁ যিহেতু ইমান হেৰি এইজনী পলাইছিলে এজনী ঘৰত খাবগৈ লাগিব আপোনালোকে খাবলৈ নাপায় মই কমেণ্টত দিম বাৰু এজনী তো আমি এতিয়া যাবলৈ হেৰি কৰোঁ এইফালে যদি ভিডিঅ'টো ভাল লাগিল লাইক কৰক শ্বেয়াৰ কৰক কমেণ্ট কৰক আৰু যদি মোৰ চেনেলত নতুন হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰক ধন্যবাদ জয় অসম